ন্যায়াধীকৰণত গোৰ্খাৰ বিৰুদ্ধে চলা গোচৰ প্ৰত্যাহাৰৰ সিদ্ধান্ত লৈ ৰাজ্য চৰকাৰে কেবিনেটৰ বৈঠকত লোৱা হয় এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। কেবিনেটৰ সিদ্ধান্তৰ পিছতে ৰাজ্যৰ গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ মাজত আনন্দ। কেবিনেটৰ সিদ্ধান্তক আদৰণি জনায় গোৰ্খাসকলে। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক পলাশৰ বিশেষ প্ৰতিবেদন। গোৰ্খাসকল বিদেশী নহয়। যোৱা বুধবাৰে কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ পাছতেই এতিয়া গহপুৰত গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ মাজত ব্যাপক উচ্চা আনন্দ পৰিলক্ষিত হৈছে। তেওঁলোকৰ দীৰ্ঘদিনীয়া সমস্যা আছিল আৰু তাৰ পাছতে যি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে তাক লৈ এতিয়া যথেষ্ট সুখী গোৰ্খা সম্প্ৰদায়ৰ লোকসকল। আৰু মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ বাকৰি দলিন মোৰ সতীৰ্থ দেখাব। এনেদৰে যথেষ্ট সংখ্যক গোৰ্খা সম্প্ৰদায়ৰ লোকে আজি আনন্দ ফূৰ্তি কৰিছে। তেওঁলোকে যথেষ্ট সমস্যাত ভুগি আছিল দীৰ্ঘ বছৰ ধৰি, যাৰ পৰিপ্ৰেক্ষিতত যোৱা বুধবাৰে আচলতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটে গ্ৰহণ কৰিলে তাক লৈ যথেষ্ট সুখী। আমি কথা পাতিবলৈ চেষ্টা কৰিম, কওকচোন, যিহেতু আপোনালোকৰ বাবে এটা সুখ খবৰ, কি ক'ব? হয়, এইটো আমাৰ কাৰণে অতি সুখৰ খবৰ। যোৱাকালি 4/8/2021 চনত যিটো হিমন্ত বিশ্ব চৰকাৰে ডি ভোটাৰৰ আৰু ভাৰতীয় নাগৰিক সন্দেহপাত নাগৰিকৰ যিটো দাগ প্ৰতিজন গোৰ্খাৰ ওপৰত আছিল, সেই দাগটো প্ৰত্যাহাৰ কৰি আমাক এটা স্বাভিমানৰ এটা আদৰ্শ দিলে। আৰু সেইকাৰণে আমি অসম চৰকাৰক তেওঁলোকৰ এই প্ৰত্যাহাৰৰ সিদ্ধান্তক আমি অতি ধন্যবাদ জ্ঞাপন আৰু আদৰণি কৰিছোঁ, যাতে আৰু গোৰ্খাসকলৰ থকা সমস্যাসমূহ সমাধান কৰি গোৰ্খাৰ প্ৰতি এটা সদগৃহতা প্ৰকাশ কৰা, তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। বছৰ বছৰ ধৰি কিন্তু আপোনালোক বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ আছিল, এতিয়া বিদেশী ন্যায়াধীকৰণতো আপোনালোকৰ গোচৰ নিষ্পত্তি হ'ব, কি কওক? হয়, এতিয়া যিটো ফৰেন ট্ৰিবিউনেলত গোৰ্খাসকলৰ সমস্যা আছিলে, তেওঁলোকৰ লং টাৰ্মৰ এটা যিটো প্ৰক্ৰিয়া কোৰ্টৰ ফালে দৌৰি থাকিবলগীয়া যিটো প্ৰক্ৰিয়া আছিল, এতিয়া বন্ধ হ'ল। আৰু এই সিদ্ধান্তৰ কাৰণে আমি অতি গোৰ্খাসক সমাজ, গোটেই সমগ্ৰ অসমৰ জনতাই অতি সুখ প্ৰকট কৰিছোঁ। আমি বিভিন্ন সময়ত আপোনালোকৰ সমস্যাৰ সন্মুখীন হৈ আহিবলগীয়া হৈছিল প্ৰতিটো খোজত। নিশ্চিত, প্ৰতিটো সময়ত আমি এটা দাগ, যিটো এটা ডি ভোটাৰৰ দাগ লৈ আমি প্ৰক্ৰিয়া সমগ্ৰ অসমত ঘূৰিবলগীয়া হৈছিল। এটা সন্দেহপদ নাগৰিকৰ ভূমিকা হিচাপে আমাক এটা সন্দেহৰ চকুৰে চোৱা হৈছিল। সেই গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো এটা শেষ হৈ এতিয়া এটাই আমি স্বাভিমানী এটা জাতি, অসমৰ খিলঞ্জীয়া জাতি হিচাপে প্ৰতিষ্ঠিত হোৱাৰ কাৰণে আমি গৌৰৱবোধ অনুভৱ কৰিছোঁ। আজি লোকপ্ৰিয় গোপীনাথ বৰদলৈ 71তম মৃত্যুবাৰ্ষিকী। ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্ত অনুসৰি ভাৰত ৰত্নগৰাকীক মৃত্যুতিথি কৰ্মচাৰী দিৱস হিচাপে পালন কৰা হ'ব। নৱগ্ৰহৰ সমাধিস্থলীত চৰকাৰী মৃত্যু দিৱসৰ কাৰ্যসূচী, অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰথমগৰাকী মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়া আমাৰ মাজৰ পৰা আঁতৰি গৈছিল। অসমীয়া জনজীৱনলৈ এক পৰ্বত সমান বৰঙণি আগবঢ়াই বৰদলৈ ডাঙৰীয়াই জাতিটোক সেৱা কৰিছিলে। অসমক গ্ৰুপিঙৰ পৰা ৰক্ষা কৰি অসমৰ যি নিজস্ব পৰিচয়, সেই পৰিচয় জগত সভালৈ লৈ যোৱাৰ বাবে তেখেতে অনবদ্য আৰু একক বৰঙণি আগবঢ়াইছিল। আজিৰ দিনটোত অসমবাসী ৰাইজৰ হৈ মই ভাৰত ৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াক শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু তেখেতৰ আদৰ্শ চিৰদিন অসমীয়াৰ বাবে প্ৰেৰণা হৈ ৰওক, তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ।